আৰু তেওঁক যিখিনি লিগেল ছাপোর্ট দিব লাগে জিগ্নেশ মেৱানী ডাঙৰীয়াক মই দিম। আৰু এইটো এটা ৰিকুৱেষ্ট আছে তেওঁৰ ফেমিলিৰ ফালৰ পৰা, আৰু তেওঁৰ পৰিয়ালৰ মানুহ এজন বা দুজন হ'লেও আজি আহিব। অলৰেডি মই এডভোকেট ডেপুট কৰি দিছোঁ, তেওঁলোকে চাই আছে চালি জাৰি কি লিগেল ষ্টেপ ল'ব লাগে। তেওঁলোকৰ লগত পুৰণা এটা ৰিলেশ্যন আছে প্ৰতিবাদী হিচাপে। কানায়াও মোক ৰাইজে ৰিকুৱেষ্ট কৰিছে আউট অফ পাৰ্টি লাইন, এটা পাৰ্চনেল ৰিলেশ্যনত এটা হেৰি কৰিছে। তো এইখিনিতো আমাৰ মৰেল ৰেচপনচিবিলিটিও হয়। আৰু জিগ্নেশ মেৱানী বিশেষকৈ দুৰ্নীতি আৰু ইনজাষ্টিচৰ এগেইনষ্টত গোটেই ইণ্ডিয়াত এটা ফেচ, তেওঁকতো ছাপোৰ্ট কৰা উচিত আৰু কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।